বিৰোধী পিছত পুনৰ স্বাগতম আপুনি চাই আছে প্ৰথম সংবাদ মহাৰাষ্ট্ৰত পুনৰ চৰকাৰ গঠন কৰিব বিজেপি আৰু শিৱসেনা মিত্ৰজোঁটে বৃহস্পতিবাৰে ঘোষণা কৰা ফলাফল অনুসৰি মহাৰাষ্ট্ৰত বিজেপি আৰু শিৱসেনা মিত্ৰজোঁটে লাভ কৰে 163খন আসন আৰু তাৰ বিপৰীতে কংগ্ৰেছ মিত্ৰজোঁটে লাভ কৰে 103খন আসন অন্যান্য দলে জয় লাভ কৰিছে 22খন আসনত মহাৰাষ্ট্ৰ বিধানসভাত আছে 288খন আসন অৱশ্যে বিগত বিধানসভা নিৰ্বাচনত গৈ বিজেপি শিৱসেনাৰ আসন হ্ৰাস পোৱাৰ বিপৰীতে আসন বৃদ্ধি পাইছে কংগ্ৰেছ আৰু নেচনেলিষ্ট কংগ্ৰেছ পাৰ্টীৰ মহাৰাষ্ট্ৰত পুনৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিব দেৱেন্দ্ৰ ফাৰ্ণাণ্ডিছে ইফালে হাৰিয়ানাত কোনো এটা দলে লাভ নকৰিলে সংখ্যাগৰিষ্ঠতা হাৰিয়ানাত বিজেপিয়ে 40খন আসন দখল কৰাৰ লগতে কংগ্ৰেছে লাভ কৰিছে 31খন আসন জে জে পি দলে লাভ কৰিছে 10খন আসন অন্যান্য দলে হাৰিয়ানাত দখল কৰিছে 9খন আসন 90খন আসন বিশিষ্ট হাৰিয়ানাত বিধানসভাত চৰকাৰ গঠনৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব দুষ্যন্ত চৌতালা নেতৃত্বাধীন জননায়ক জনতা দলে চৰকাৰ গঠনৰ বাবে 46খন আসনৰ প্ৰয়োজন যদিও কংগ্ৰেছ আৰু বিজেপি কোনো দলেই একক সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ সম্ভাৱনা নোহোৱাত জে জে পিৰ সমৰ্থনৰ প্ৰয়োজন হ'ব ইতিমধ্যে জে জে পিৰ সমৰ্থন আদায়ৰ বাবে তৎপৰ হৈ পৰিছে কংগ্ৰেছ আৰু বিজেপিৰ নেতৃত্ব উল্লেখযোগ্য যে হাৰিয়ানা সন্দৰ্ভত এক্সিট পল মিছা প্ৰমাণিত কৰিলে ৰাজ্যখনৰ ভোটাৰে হয় হাৰিয়ানাত কিং মেকাৰৰ ৰূপত জে জে পিৰ দল আৰু সৰু ৰাজনৈতিক দলটোৰ মুৰববী দুষ্যন্ত চৌতালাৰ সিদ্ধান্তৰ ওপৰত এতিয়া নিৰ্ভৰ কৰিব হাৰিয়ানাত কোনে গঠন কৰিব চৰকাৰ কিয়নো হাৰিয়ানাত ঘোষিত ফলাফলত একক সংখ্যাগৰিষ্ঠতা লাভ কৰাত ব্যৰ্থ হ'ল কংগ্ৰেছ আৰু বিজেপি হাৰিয়ানাত উলট পালট ৰাজনৈতিক সমীকৰণ কিং মেকাৰ ৰূপত জে জে পিৰ নেতা দুষ্যন্ত চৌতালা কোনে গঠন কৰিব চৰকাৰ কোন হ'ব হাৰিয়ানাৰ মুখ্যমন্ত্ৰী খুৰাকে উলিয়াই দিছিল দলৰ পৰা পিতৃ আছে জেলত হাৰিয়ানাৰ কিং মেকাৰ দুষ্যন্ত চৌতালাৰ চমকপ্ৰদ উত্থান দুষ্যন্ত চৌতালাক নিজৰ হাতলৈ আনিবলৈ দিল্লীত ধৰফৰাইছে কংগ্ৰেছ আৰু বিজেপিৰ নেতৃত্ব প্ৰায় সমপৰ্যায়ৰ আসন লাভ কৰাৰ ফলত হাৰিয়ানাত কিং মেকাৰৰ ভূমিকাত অৱতীৰ্ণ হৈছে নতুনকৈ গঠন হোৱা জননায়ক জনতা পাৰ্টী নামৰ এটা সৰু ৰাজনৈতিক দল দলটোৰ নেতা দুষ্যন্ত চৌতালা হঠাৎ হৈ পৰিছে হাৰিয়ানাৰ এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ৰাজনৈতিক ফেক্টৰ দুষ্যন্ত চৌতালাক নিজৰ হাতলৈ আনিবলৈ দিল্লীত ধৰফৰাইছে কংগ্ৰেছ আৰু বিজেপিৰ নেতৃত্ব কংগ্ৰেছে দুষ্যন্ত চৌতালাক আগবঢ়াইছে হাৰিয়ানাৰ উপ মুখ্যমন্ত্ৰীৰ আসন পিছে নিজৰ কদৰ এই মুহূৰ্তত ভালকৈ বুজি উঠা দুষ্যন্ত চৌতালাই কংগ্ৰেছৰ সন্মুখত ৰাখিছে পোনে পোনে মুখ্যমন্ত্ৰীত্বৰ দাবী উচ্চ শিক্ষিত যুৱ নেতা দুষ্যন্ত চৌতালাৰ জে জে পি দলৰ সিদ্ধান্তৰ ওপৰতে এতিয়া নিৰ্ভৰ কৰিছে হাৰিয়ানাত কোনে গঠন কৰিব চৰকাৰ কোন হ'ব পৰৱৰ্তী মুখ্যমন্ত্ৰী নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট জনপ্ৰিয় হ'ল বুলিয়েই নিৰ্বাচনত জিকাটো সহজ নহয় মানুহে ভাল পালে ভোট নিদিব পাৰে অন্ততঃ এই কথা প্ৰমাণ হ'ল সোণালী ফুকটৰ ক্ষেত্ৰত সোণালী ফুকট দেশৰ এগৰাকী আগশাৰীৰ টিকটক ষ্টাৰ যুৱ প্ৰজন্মক উন্মাদ কৰি তুলিছে এগৰাকী ষ্টাৰে সোণালীৰ ফলোৱাৰৰ সংখ্যা হ'ল 19 লাখ এই পৰিসংখ্যাৰ প্ৰতি লক্ষ্য ৰাখি হাৰিয়ানাৰ আদমপুৰ সমষ্টিত ফুকটক প্ৰাৰ্থিত্ব দিছিল বিজেপিয়ে কিন্তু ফুটা আছিল টিকটক ষ্টাৰৰ কপাল শোচনীয় পৰাজয় স্বীকাৰ কৰিবলগীয়া হ'ল জনপ্ৰিয় সোণালী ফুকটে মাত্ৰ 34,222 ভোটে লাভ কৰে এইগৰাকী টিকটক ষ্টাৰে পৰাজয়ৰ পাছত ফুকট ভাগি পৰা সোণালীয়ে সাংবাদিকক ক'লে ছ'চিয়েল মিডিয়াত জনপ্ৰিয় হোৱা আৰু নিৰ্বাচনত জয়ী হোৱা আকাশ পাতাল পাৰ্থক্য মূৰে কপালে হাত দিছে ৰঙিয়াৰ দুদতীয়াৰ কৃষক ৰাইজে কামৰূপ নলবাৰী সীমান্তৰ দুদতীয়াৰ হাজাৰ হাজাৰ কৃষিভূমিত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ বাৰিষাৰ সময়ত নুনা নৈৰ প্ৰলয়ংকাৰী বানে অঞ্চলটোৰ হেজাৰ হেজাৰ বিঘা কৃষিভূমি বালিৰে পুতি পেলাইছে যাৰ বাবে খেতিয়কসকলে মূৰে কপালে হাত দিবলগীয়া হৈছে পেটৰ তাৰণাত দিন হাজিৰা কৰিবলৈ বাধ্য হৈছে খেতিয়কসকল
এখাজ খাই এখাজ লঘুণে থাকি কোনোমতে জিয়াই থকার সংগ্রাম করে গেছে দুর্ভোগীয় কৃষকসকলে। কি জলসম্পদ বিভাগ, কি জলসিঞ্চন বিভাগ, কি কৃষি বিভাগ, কি পঞ্চায়েত বিভাগ, কোনো আঁচনিয়ে ঢুকি পোৱা নাই এইসকল দুর্ভোগীয় কৃষকক। আগবঢ়াইছো রঙিয়া সংবাদদাতা ইনামুল ইসলামৰ প্রতিবেদন। হয়, মই আছো এতিয়া রঙিয়া সমষ্টির অন্তর্গত দুদতিয়াত নোনানোর। ইয়াত প্রায় হাজার হাজার কৃষি ভূমি এটা মরুভূমি সদৃশ পরিবহার সৃষ্টি আছে। ইয়াত খেতে করা হয়েছিল যদিও বারিষার বানে উটুয়াই নিয়াত ইয়াক ধূলিময় পরিবহার সৃষ্টি হয়েছে। কি গরকার, কি জলসম্পদ বিভাগ, কি জলসিঞ্চন আঁচনি, কি কৃষি বিভাগ, কি পঞ্চায়েত, কোনো আঁচনি আজি উপতি ইয়াত ঢুকি নাপালে। কোনো নেতা পালি নেতাই হোক ইয়াত পরিদর্শন করবলে নাহিলে, কোনো সার্ভে করবলে নাহিলে বিভাগীয় কর্তৃপক্ষ, আমার লগত ইয়াত কৃষক আছে, তেখেতসকলের জানিবলে চেষ্টা করুন কি কব এই ক্ষেত্রে। না, আমি মই মই এই কথাই কম, মানে আমি যে দুখত তারমানে আমার কথা মুখে দি নাহে, আমার হয়ে গেল রুয়া উঠাই রয়ে গেল, কঠিয়াবিলা খাই গেল, কঠিয়াবিলা পুতি থই গেল। এটা আমার হার নাচরা অবস্থা হয়েছে, আমার লড়া ছোৱালীবিলাক কি খাওঁ আমি, এখাজ খালি আর এখাজের কথা আমার চিন্তা হয়, আর রাতে টোপনি নহা হয়ে গেছে, জায়গাখানি অভাবে অভাব। বর্তমানে এই মাটিবিলাক আমি কি করিম, বালা মই যেটা হয়ে গেল গোটেখিনি বালাই পুতি পেলালে, এটা বর্তমানে আমি তাত কি শস্য করিম, কি খেতি করিম, হব না নহয়। এটা আমার উপর মহলের পর যদি অল্প চিন্তা করলে হয়, চেকিং করবো আহিল হয়, আমি দুঃখের কথাখানি কব পারি। হয়, ধন্যবাদ। এই দুদতি এই দুদতীয় অঞ্চল রঙিয়া সমষ্টির অতি পিছপরা অঞ্চল আর কৃষিভূমি হিসাবে পরিচিত আসলে, কিন্তু এটা এই বালিয়ে বালিরে বালিময় পরিবেশ সৃষ্টি হয়েছে বারিষার সময়। আমার লগত আন এগারী কৃষক আছে, তাদের জানিবলে চেষ্টা করি। আচ্ছা, কেন আপনার চলাচল? মানে দুদতিয়া নোনার পশ্চিম পারর ভিতর কইস, নোনার নদীর পারত থাকি পেলে কইস যে আমার ইফালর দুদতিয়ার যেখানি মানুষ 1210 মানুষ যেখানে কৃষি বিভাগত লাগি থাকে, সেই বিভাগত থাকা মানুষখানি এটা নদী পুতি ফেলাইছে মাটি হাতি, এটা একো খেতি করিব পারা নাই, এতিয়া কুখা কিবা কুখা করিম তারও নহয়, গতিকে বালাই 4 ফুটমান বালাই পুতি পেলাইছে। এটা কি করিম, কি নকরিম, আর কি খাম, এনেকুয়া অবস্থা হয়েছে। এটা পানির থাহ নচলা অবস্থা হয়ে গেছে আমার। হয়, ধন্যবাদ। এই কৃষকসকলে এক প্রকার পানির থাহ নচলা অবস্থা হয়েছে, আর কোনো আসনিয়ে ঢুকি না পালে। আমার লগত আন এগারী কৃষক আছে, তাদের জানিবলে চেষ্টা করা আছে কি ধরনের চলছে। হয়, মই রঙিয়া সমষ্টির জয়ন্তীপুর জিপির দুদতিয়া গাঁওয়ের বাসিন্দা হোক। এইখানে মই যেখানে ঠাইত বর্তমান আছো, এইখানে মোরে ঠাই আসলে খেতিপথার, ইয়াতে মই কঠিয়া পেলাইছিলো 1.5 মোন ধানের, গতিকে ইয়াত বর্তমান 4 ফুটমান বালি পড়ে গেছে। আর আমার এই বৃহত্তর দুদতিয়া অঞ্চল মানে বালিয়ে পুতি পেলাইছে, মানুষে খেতি বাতি করিব পারা নাই, বর্তমান আমার তার মানে জীবিকার উপায় নোহার নিচিনাই হয়েছে। আর এক গুরুত্বপূর্ণ খবর, প্রতিঘা জেলাক বদলি করবলে কেন্দ্রয় বিচারিলে সময়। উচ্চতম ন্যায়ালয়ের পর অতিরিক্ত সময় বিচারিছে কেন্দ্রয়। 25 অক্টোবরের ভিতর বদলি নির্দেশ দিছিল উচ্চতম ন্যায়ালয়ে, মধ্যপ্রদেশলৈ বদলি করার নির্দেশ দিছিল উচ্চতম ন্যায়ালয়ে। আনুষ্ঠানিক প্রক্রিয়া সম্পন্ন করবলে অতিরিক্ত সময় বিচারি কেন্দ্রয় জানাইছে আবেদন। কেন্দ্রীয় সরকারের বিষয়টি অবগত করিলে 3 জনীয় বিচারপীঠক। কেন্দ্রর আবেদনক লৈ এতিয়ালৈকে কোনো নির্দেশ দিয়া নাই সর্বোচ্চ ন্যায়ালয়ে। 7 দিনের ভিতর গৃহরাজ্য মধ্যপ্রদেশলৈ বদলি নির্দেশ দিছিল প্রতিঘা জেলাক সর্বোচ্চ ন্যায়ালয়ে, আর এই ন্যায়ালয়ের নির্দেশনা সন্দর্ভত শেহতীয়াক অতিরিক্ত সময় বিচারিছে কেন্দ্রই। প্রতিঘা জেলার বদলির ক্ষেত্রে কেন্দ্র বিচারিছে অতিরিক্ত সময়। উচ্চতম ন্যায়ালয়ের পর অতিরিক্ত সময় বিচারি কেন্দ্রই দাখিল করেছে আবেদন। 25 অক্টোবরের ভিতর বদলির নির্দেশ দিছিল উচ্চতম ন্যায়ালয়ে। নিরাপত্তার অজুহাত দেখাই প্রতিঘা জেলাক 7 দিনের ভিতর বদলি নির্দেশ দিয়া কার্য তীব্র বিরোধিতা করেছিল রাজ্য বিভিন্ন দল সংগঠনে, মিশ্রিত প্রতিক্রিয়ার সৃষ্টি হয়েছিল। আর শেহতীয়া খবর আমি জানাইছো, কেন্দ্রে অবগত করিলে 3 জনীয় বিচারপীঠক অতিরিক্ত সময় বিচারি আবেদন জানাইছে কেন্দ্র। ২০১৪তকৈ আসনের সংখ্যা কমিলেও মহারাষ্ট্র সরকার গঠনের দিকে বিজেপি, মিত্রদল শিবসেনাক লগত লৈ সরকার গঠন করার দিকে আগবাড়িছে বিজেপি। অবশ্যই মহারাষ্ট্র সরকার গঠনক লৈ কিছু জটিলতার সম্মুখীন হয়েছে বিজেপি, কারণ মুখ্যমন্ত্রীর আসনখনক লৈ শিবসেনাই বিজেপিক দিয়া শর্ত। বিজেপি আর শিবসেনার মাজত মুখ্যমন্ত্রীর কার্যকাল আধা আধা করার শর্ত দিছে শিবসেনার মুরব্বী উদ্ধব ঠাকরে। পুত্র আদিত্য ঠাকরে মুখ্যমন্ত্রী পতার লক্ষ্যে এই শর্ত আরোপ করেছে শিবসেনার মুরব্বীগুলিয়ে। শিবসেনার এই দাবির বিপরীতে মহারাষ্ট্র মুখ্যমন্ত্রী দেবেন্দ্র ফড়নবীশের ঘোষণা, নির্বাচনের পূর্বে হওয়া আলোচনা মর্মেই আগবাড়ি বিজেপি। মুখ্যমন্ত্রীগুলিয়ে 15 নির্দলীয় সমর্থন লাভ করেছে বিজেপির, আছে নির্দলীয় 15 গী প্রার্থীর এই তাৎপর্যপূর্ণ মন্তব্য আগবাইছে বিজেপিয়ে।
সমাগত পোহৰৰ উৎসৱ দীপাৱলী দীপাৱলীৰ আকাশত চমক দেখুৱাবলৈ সাজু হৈ উঠিছে বৰপেটাৰ থলুৱা আতচবাজী আৰ্থিক সংকট আৰু নানা সমস্যাৰ মাজতো বজাৰ দখল কৰিবলৈ কাৰুশিল্পীসকলে প্ৰস্তুত কৰিছে বিধে বিধে আতচবাজী আৰু ফটকা কাৰুশিল্পীসকলে দিন ৰাতি একাকাৰ কৰি প্ৰস্তুত কৰিছে কলগছ মতা আসমান গোলা চেৰেকী মতাৰ গছ চকলেট বম হাজাৰ পত্তাকে ধৰি বিভিন্ন আতচবাজী বিগত বছৰবোৰৰ তুলনাত এইবেলি আতচবাজী প্ৰস্তুতৰ ক্ষেত্ৰত অধিক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে শিল্পটোৰ সৈতে জড়িত লোকসকল বিশেষকৈ এইবেলি প্ৰবল বানৰ কবলত পৰি শিল্পটোৰ কেঁচা মাল গুদামঘৰ আদি নষ্ট হৈ যোৱাৰ ফলত বহু পলমকৈ আতচবাজী প্ৰস্তুতৰ কাম আৰম্ভ কৰা হৈছে বানৰ কবলত পৰি আতচবাজী শিল্পটোৰ বিস্তৰ ক্ষতিগ্ৰস্ত হৈছে যদিও চৰকাৰে কোনো ধৰণে সহায়ৰ হাত আগবঢ়োৱা নাই সত্ৰনগৰী বৰপেটাৰ ঐতিহ্যপূৰ্ণ থলুৱা শিল্পটো বচাই ৰখাৰ বাবে অশেষ ত্যাগ আৰু কষ্ট স্বীকাৰ কৰিবলগীয়া হৈছে শিল্পটোৰ সৈতে জড়িত পৰিয়ালসমূহে পোন্ধৰ দিন ধৰি আমি প্ৰস্তুতি চলাই আছোঁ কিয় মাজত বেছিদিন নাই মাজত মাত্ৰ কেইবানী আছে কিন্তু এইবাৰ বানপানীৰ ফলত পানী হোৱাৰ ফলত বা আমাৰ যিবিলাক কেঁচা সামগ্ৰী আনি থোৱা আছিল সেইবিলাক আমাৰ নষ্ট হৈ গৈছে সেইকাৰণে অলপ পলম হ'ল কিছু পলমকৈ হ'লেও প্ৰস্তুতিটো যিহেতুকে আমাৰ এইটো বৰপেটাৰ পৰম্পৰাৰ চুল আমাৰ ইমান বছৰে কৰি আহিছোঁ সেইকাৰণে পলমকৈ হ'লেও প্ৰস্তুতি চলাই আহিছোঁ বিশ্বজয়ী বক্সাৰ যমুনা বড়োক স্বগৃহত উষ্ম আদৰণি বৃহস্পতিবাৰে স্বগৃহত ঢেকিয়াজুলিত উপস্থিত হ'ল বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক বিজয়ী যমুনা বড়ো আতচবাজী ফুটাই দল সংগঠন আৰু স্থানীয় ৰাইজে আদৰণি জনালে বক্সাৰ যমুনা বড়োক যমুনাৰ সফলতাত আনন্দিত উৎফুল্লিত হৈ উঠে গাঁওবাসী যমুনাই প্ৰথমে ঢেকিয়াজুলিৰ শইকীয়া চুবুৰীৰ শিৱ মন্দিৰত সেৱা জনোৱাৰ পিছতেই স্বগৃহলৈ ৰাওনা হয় যমুনাক স্থানীয় দল সংগঠনে স্বগৃহলৈ এক ৰেলী কৰি উষ্ম আদৰণি জনাই স্বগৃহত ভৰি থৈ যমুনাই আগন্তুক টকিঅ' অলিম্পিকৰ বাছনিৰ বাবে নিজকে সাজু কৰিব বুলি প্ৰকাশ কৰি অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰে নিজৰ সাফল্যৰ আনত মাতৃ নিৰ্মালী বড়োৰ নাম উল্লেখ কৰে যমুনাই বিভিন্ন প্ৰত্যাহ্বানক নেওচি ঢেকিয়াজুলিৰ অতি দৰিদ্ৰ পৰিয়ালৰ যমুনা বড়োৱে বক্সিং ৰিঙত দুৰ্দান্ত প্ৰদৰ্শনেৰে সাফল্য অৰ্জন কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে অলপতে ৰাছিয়াত অনুষ্ঠিত হয় বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপ ৰাইজসকলে মোক ইমান আদৰণিছে মই বহুত হেপী আছোঁ আৰু মই এইটো মোৰ প্ৰথম ৱৰ্ল্ড চেম্পিয়নশ্বিপ ছিনিয়ৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছিলে যোনটো মই মেডেল লৈ আনিব পাৰিছোঁ মেডেল সক্ষম হৈছোঁ অসমৰ কাৰণে আমাৰ ইণ্ডিয়াৰ কাৰণে বহুত ভাল লাগিছে এতিয়া নিজৰ জেগাত আহিছোঁ চবকে ইমান এনেকুৱা লগ পাই বহুত ভাল লাগিছে আৰু বাছ আৰু এনেকুৱাই চবৰ আশীৰ্বাদত মই আৰু আগবাঢ়ি যাব পাৰক যেন মায়ে সৰুৰ পৰা ইমান কষ্ট কৰি মেলি মোক ইয়ালৈকে আনিছে আৰু ইমান ডাঙৰ গেমত মোক মায়ে দেখি আছে উভতি আহিছোঁ প্ৰথম সংবাদৰ শেষ অংশলৈ এখন বিশেষ গাঁও আদিম যুগৰ মানুহৰ দৰে বাস কৰে গাঁওখনৰ লোকে যোগাযোগ বুলিবলৈ নাই কোনো ব্যৱস্থা নাই অহা যোৱা কৰিবলৈ এটি সুচল পথ ওদালগুৰি জিলাৰ পানেৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত উত্তৰ কালিখোলা নামৰ এই গাঁওখনৰ মানুহে সেইবাবেই যোগাযোগ ৰক্ষা কৰিব নোৱাৰে বহিৰ্জগতৰে গাঁওখনৰ উন্নয়নক লৈ নিৰ্বিকাৰ ন নৈ চেৰফাং সমষ্টিৰ এম চি এল এ সুৰেশ তাঁতি বহিৰ্বিশ্বৰে বিচ্ছিন্ন এখন গাঁও আদিম যুগৰ মানুহৰ দৰে বসবাস কৰিবলগীয়া হৈছে এই গাঁওখনৰ বাসিন্দাসকলে আগবঢ়াইছো আমাৰ স্থানীয় সংবাদদাতা ৰিপুঞ্জয় নাথৰ বিশেষ প্ৰতিবেদন মই এটি পথৰ ওপৰত উপস্থিত আছোঁ আৰু এই পথটো মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইটো হৈছে এটি পথ আৰু এইটো হৈছে ভাগা দলং এইখন দলং নিৰ্মাণ কৰিছিলে প্ৰায় আজি এবছৰ আগতে এই দলংখন নিৰ্মাণ কৰিছিলে প্ৰায় 10 লাখ টকা আবণ্টন দিছিলে এই দলংখনৰ নামত আৰু এই পথটোৰ নামত 5 লাখ টকা আবণ্টন দিছিলে তাৰপিছত কিন্তু সেই পথৰো কাম নহ'ল আৰু দলঙৰো কাম নহ'ল যাৰ ফলত এই লুংলুঙীয়া পথেৰে যাতায়াত কৰিব লগা হৈছে এই স্থানীয় ৰাইজসকলে এয়ে হৈছে বি টি চি উন্নয়নৰ নমুনা আৰু এই সমষ্টি হৈছে পানেৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত যি ননৈ চেৰফাং সমষ্টিৰ সুৰেশ তান্তি যি এম চি এল আছে তেওঁৰ সমষ্টি আৰু তেওঁৰ যি চেলা চমুণ্ডাসকলে এই কামবিলাক কৰিছিলে তাৰপিছত কিন্তু কামটো নহ'ল যি স্থানীয় যুৱকসকল আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিছোঁ আচলতে কি হৈছে আপোনালোকৰ এই পথেৰে হয় মানে এই পথেদি মানে আগতে যিখিনি চলাচল কৰিব পাৰিছিলোঁ নদী হৈ আছিল তথাপিও চলাচল কৰিব পাৰিছিলোঁ কিন্তু 6 মাহ ধৰি এইটো কাম হৈ আছে কামটো এতিয়ালৈকে শেষ কৰা নাই আৰু 5 লাখ টকাৰ কাম আপোনালোকে চাইনবোৰ্ডত দেখাই পাইছে চাইনবোৰ্ডো নাই ভাঙি পৰি আছে সেইটো আমি ধুই দেখাই দিলোঁ এইটো ৰাস্তাদি এটা স্কুলৰ ছাত্ৰ ছাত্ৰী আহিব নোৱাৰে আমি এটা চাইকেল লৈ পাৰ হ'ব নোৱাৰোঁ তো বেমাৰ হ'লে আমি কান্ধত লৈ খোজকাঢ়ি যাই 3 কিলোমিটাৰ দূৰত যাই আমি এম্বুলেঞ্চত উঠাই দিব লাগে ফোন কৰি মাতি এনেকুৱা ধৰণৰ অসুবিধা হৈ আছে আমাৰ 5 বছৰে
বিপিএফ দলে এনেকুৱা ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছিল যেনে আমাৰ বহুতো উন্নয়নমূলক কাম দেখাই সব কাম নহল এটাও কিন্তু আজি আমি ৰাইজে এইটো সিদ্ধান্ত লৈছোঁ যে যিমান ইলেকশ্যন আহিছে এতিয়া আহিব কিন্তু আমি ইয়াতে যদি বিপিএফৰ মিটিং ইয়াতে মিটিং হিচাপে আমাৰ ৰাইজৰ ওচৰত আহে আমি সিহঁতক পহু খেদা খেদিম আমি বিচাৰোঁ কি আমাৰ ৰাইজৰ কাম হ'ব লাগে গাঁৱৰ উন্নয়ন হ'ব লাগে আমাৰ অঞ্চলৰ উন্নয়ন হ'ব লাগে যদি এনেকুৱা কাম চলি থাকে তেনেহ'লে মানে আমাৰ এম চি এল এ ডাঙৰীয়াই নহয় যিকোনো ক্ষেত্ৰতে যিকোনো জেগাতে মানে এই ভোট মানে পিছলৈকে ভোট মানে তেওঁলোকে নাপাব বা তেওঁলোকৰ মানে পিছলৈ মানে দুৰ্গতি আহিব হয় এটা কথা ক'ব লাগিব যে এই পথৰ ওপৰেৰে ছাত্ৰ ছাত্ৰীসকল আহে গতিকে এয়ে হৈছে উত্তৰ কালিখোলা বা বি টি চি এনেকুৱা বহু ওদালগুৰি জিলাত বহু পথ আছে তেওঁলোকে নামফলক মাৰি পেলাই যিটো পইচা আহে পইচাটো সম্পূৰ্ণ উঠাই দি পেলাই তেওঁলোকে কামটো নকৰে যাৰ ফলত আজি জেজিয়াটো ভুগিব লগা হৈছে স্থানীয় ৰাইজে গতিকে এয়ে হৈছে সুৰেশ তান্ত্ৰীৰ সমষ্টি বা পানেৰী বিধানসভা সমষ্টি যি কুমলী বসুমতাৰী আছে তেওঁলোকে কিন্তু কাম নকৰে তেওঁলোকৰ যি চেলা চেমুণ্ডাসকল আছে তেওঁলোকে খালি পইচাটো ওলাই পেলাই বিভিন্ন প্ৰলোভনী দাবী ধমকি দি এই অঞ্চলবিলাকত কাম নকৰে নকৰি পইচাটো ওলাই খায় আৰু এই উন্নয়নৰ নমুনা বুলি ক'ব লাগিব গতিকে আমি আশা কৰিছোঁ যি ভগ্ন কালভাৰ আছে যি আধৰুৱা কালভাৰ আছে সেই কালভাৰটো সম্পূৰ্ণৰূপে নিৰ্মাণ কৰি দিয়ক আৰু এই ৰাস্তাটো যিমান পাৰে অতি সোনকালে মেৰামতি কৰি দি যাতে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল যাতায়াতত সুবিধা হয় তাকে আমি কামনা কৰিছোঁ।